আইসা হুম কেন দে মাথা ধুই থাকা নাকি হাত দুখান বয়া হব নদী হে আনিম র আমার গাঁত দরে নহ এটা ফোনতে আহে পিজ্জা বুলি কই পিজ্জা পকা পিঠার দরে অ ফুটি এ পুরা তাই ফুটি অ ফুটি ফুটি এ আলুয়া আজি তোমালে মই খোৱা আনিছো বুঝিছা এই বৰ বৰ লৰা লৰিকে তোমালে বনাই পঠিয়াইছে এইবিলাক কি আনবা লাগে হা আলু ভজা দালি ভাত মাছ মাংস নাই তোমাৰ হাতখন অকণমান চাওঁ তোমাৰ শনিৰ দশা চলি আছে বুজিছা সেইকাৰণে তোমাৰ অৱস্থাটো এনেকুৱা অলপ দিনলৈ তুমি মাছ মাংসবিলাক বাদ দিয়া নাখাওঁ এ বেলেগে দিলে খাওঁ সেই নহয় এই 4 মাহৰ ভাড়াটো মোক দিব লাগিছিল দিম মোৰ কণ্ডিশ্যনটো দেখোন গমেই পাইছে হেৰা তোমাৰ কণ্ডিশ্যন ভাবি থাকিলে নহ'ব নহয় মই মোৰ ঘৰৰ কণ্ডিশ্যনৰ কথাওতো মই ভাবিব লাগিব বয়ৰক গাড়ী লাগে এতিয়া মই তুমি ইটকা নিদিলে গাড়ী কিনো ক'ৰ পৰা সেইকাৰণে মই এটা সিদ্ধান্ত লৈছো কোনো গাই ঘৰত মই গোহালিতে ভাবো আপুনি মোৰ মানুহ বুলি ওখ ৰাম হেৰা উঠা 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 নাপায় নহয় এইবিলাক কৰিবলৈ ইমান অভাৰেক্টিং কেলে কৰা হে শুনা তুমি ইয়াৰ পৰা কলৈকো যাব নালাগে নেকি তুমি ইয়াতে থাকিবা হ'ব দ পিছে এটা কথা সেই মায়েকৰ ভাড়াটো তুমি মোক দিব লাগিব আৰু এটা সিদ্ধান্ত লৈছো বুজি এইটো ৰুমত মই আৰু দুখন বিচনা ভৰাম ঐ প্ৰব্লেম হ'ব নহয় মোৰ প্ৰাইভেচিত প্ৰব্লেম হৈ যাব ও তোমাৰ প্ৰাইভেচিটো যে তোমাৰ এই বিচনাখনৰ ভিতৰতে তুমি আবদ্ধ কৰি ৰাখিবা শুনা এই 4,000 টকাটো মায়েকত তুমি ভাড়া দিব নোৱাৰা গতিকে বেদে প্ৰতি 1,500 টকাকৈ মই ধাৰ্য কৰিছো বুজিলা হেৰি কৰিবা এই ভাতকেইটা খাই ল'বা হ'ব দে শুনকচোন স্বৰ্গদেউ মই যদি বৰ মূৰৰ পাই গাড়ীলৈ ভূতটো উলিয়াই দিওঁ